হেল্ল' কমল নেকি? ক'ত আছ? অঁ মই পাপাতে গৈছিলোঁ। মই পাপাতে গৈছিলোঁ বোলো। ক'ত হেৰি এই বান্দৰদোৱাত ভাল লেপটপৰ ৰিপেয়াৰিং দোকান আছে নেকি চিনাকি? আছে, এটা বেছি দাম লয় নহয়। বিহপুৰীয়াতে কম নেকি দাম? অলপ কমহে মিলাই মেলি পাৰিম। অঁ এই মানে বেটেৰী এটা লাগিছিলে, বিহপুৰীয়াত নাপালোঁ মানে। বেটেৰী নতুনকে অঁ হা হা ছবিটা সুধি দিবা, নহ'লে সেইটো দি দিবা, এইটো কিবা কি কয় লিজা কম্পিউটাৰ আছে, তাৰপৰা আকৌ এটা আছে লিজা অঁ লিজা লিজা কম্পিউটাৰ হা হা লিজা কম্পিউটাৰ, সবিতা কম্পিউটাৰ, দুটা কম্পিউটাৰ এনেকৈ আছে। অঁ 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 ক'ত আছে আপুনি এতিয়া? মই এই বান্দৰদোৱা আহি আছোঁ। ফোন কৰিম নেকি তাক? অঁ ঠিক আছে, কৰি দিয়াচোন। হ'ব আমি বাৰু, মই সুধি দিম। অঁ আমি গৈ কি সোমাম। লেপটপ? ডেলৰ ডেলৰ? অঁ হ'ব, আহি পালে মোক ফোন কৰিবি। মন্দিৰটোৰ ওচৰত ৰখিলেই ফোন কৰিবি। অঁ ঠিক আছে অঁ। নমস্কাৰ, পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ আকৌ এবাৰ গেলেৰী অফ গ্ৰীণ আছাম চেনেলটোলৈ। এজন কোন চিনি পাইছেনে? আজিকালি পূৰা ব্লগ বনাই আছোঁ। চক্ৰধৰ হাজৰিকা, কংস পাৰ্ট কৰাজন। মই যে ৰাসৰ ভিডিঅ'টো বনাইছিলোঁ, এইজনে হৈছে কংস চক্ৰধ্বজ। প্ৰফেশ্যনেল ইউটিউবাৰে বনি যাওঁ নেকি? ঠিকে আছে, বনাই থকাটো ভাল। পূৰা ব্লগ বনাই আছোঁ। বাকী কেনেকুৱা ৰাসৰ এক্সপিৰিয়েঞ্চ? ৰাসৰ এক্সপিৰিয়েঞ্চ পূৰা আজি সুকীয়া বুলি ক'ব লাগিব, কাৰণ প্ৰথম যেতিয়া চবটো যেতিয়া নতুন পাইছোঁ। ৰাইজে কেনেকৈ কৈছে, কি কৈছে? ৰাইজে ভাল হৈছে বুলিয়ে কৈছে। কমেণ্টছবিলাক ভাল পাইছে ন? ঠিকে আছে, এনেকৈ আগবাঢ়ি যোৱা ন, যাতে প্ৰত্যেক বছৰে কংসৰ ভাও ল'ব পাৰে ন। ঠিক আছে, আজিৰ ভিডিঅ'টো এনেকৈ ষ্টাৰ্ট কৰি দিছোঁ। আচলতে আমি আজি বান্দৰদোৱা গৈ আছোঁ। মোৰ যিটো লেপটপ আছিলে, লেপটপৰ আচলতে বেটেৰীটো অলপ ডেমেজ হৈছে। তাকে চেঞ্জ কৰিব পাৰোঁ নেকি তাত সুধি চাওঁ, যদি বেটেৰী পাওঁ আমি লগাই আনিম। ঠিক আছে, পাছত লগ পাই আছোঁ। এই আমি বান্দৰদোৱা টোল গেট পাৰ হৈ বান্দৰদোৱা এণ্ট্ৰি কৰিছোঁ। এই পাহাৰখন যে দেখিছে সেইটো ছাইডে আছে অৰুণাচল, আৰু এই ছাইডত আছে আমাৰ অসম, অৰ্থাৎ আমি এতিয়া অসমৰ ৰাস্তাইদি গৈ আছোঁ। আৰু চাই থাকক, এইটো চাওক, এই পাহাৰ যে খহি আছে, এই জেগাখন বহুত ভয়ানক হয়। ইয়াত মানে মাহটোৰ ভিতৰত 2-3বাৰ লেণ্ডশ্লাইড হৈয়ে থাকে। ইয়াত ট্ৰাক 2-3বাৰ পুতি দিয়াৰো আমি নিউজ দেখিবলৈ পাইছোঁ, আৰু আমি কেতিয়াবা সন্মুখতো দেখি পাই যাওঁ এনেকৈ ট্ৰাক পোত খাই থকা মাটিৰ তলত। বহুত ডেঞ্জাৰ হয় জেগাডোখৰ। বৰষুণ আহিলে মুঠতে লেণ্ডশ্লাইড হ'বই। লেপটপৰ বেটেৰী বিচাৰি আমি প্ৰথমখন দোকান সোমাইছোঁ, লিজা কম্পিউটাৰ। এইটো আইফোন ৰিপেয়াৰিং পাৰ্চনেল লিজা কম্পিউটাৰ। লিজা কম্পিউটাৰ ক'লে লেপটপটোৰ বেটেৰীৰ প্ৰব্লেমটো নাই, অৰ্থাৎ এই ভিতৰৰ বায়ছৰ প্ৰব্লেম আছে বুলি ক'লে। সেইটো কাৰণে অলপ 2-3 ঘণ্টা সময় লাগিব বুলি ক'লে। সেইটো কাৰণে আমি অলপ বেলেগ এখন দোকানলৈ গৈছোঁ। এইখন দোকানত আমি এতিয়া আহি বহি আছোঁ, আৰু এইখনৰ নাম হৈছে জুনুকা কম্পিউটাৰ। তেখেতলোকে আমাৰ লেপটপটো খুলি মেলি চালে, আৰু আমি এনেদৰে বহি আছোঁ বহুত সময়, প্ৰায় 1.5 ঘণ্টামান লগালে। আৰু তেখেতলোকে কৈছে যে লেপটপটোত বেটেৰীৰ প্ৰব্লেম সহ আপোনাৰ স্ক্ৰীণৰো প্ৰব্লেম আছে। গতিকে বাজেটটো বহুত দেখাই দিছে, প্ৰায় 9,000 টকাৰ বাজেট আহিব। সেইটো কাৰণে আমি অলপ ভাবিলোঁ কথাষাৰ, চাওঁচোন কি হয়। লেপটপটো নবনিলে পৰঠা খাই ঘৰলৈ যাওঁগৈ আৰু। চব্জিটো বেছিকৈ খাই লওঁ, চব্জি নাইকিয়া হৈ গ'ল। এতিয়া চব্জি দিব বুলি ৰৈ আছোঁ। দে আৰু এনেকৈ আৰু লেপটপ 9,000 টকা লাগে, কোনে বনাব এতিয়া? গৈ থাক আৰু ন।
লেপটপটো ভাল কৰিবলৈ মন নোযোৱাৰ মুখ্য এটা কাৰণ হ'ল মানে লেপটপটো 6-8 বছৰ পুৰণি সেইটো কাৰণে মানে 9,000 টকা যদি খৰচ কৰি লেপটপটো বনাওঁ হয়তো মই লছ খাই যাব পাৰোঁ সেইটো কাৰণে আৰু সেইকাৰণে আচলতে লেপটপটো বনাবলৈ মন নগ'ল আৰু ঘৰলৈ উভতি আহিলোঁ উভতি আহি এতিয়া বিচনাত অলপ ৰেষ্ট লৈছোঁ আৰু ভিডিঅ'টো ইমানতে সামৰোঁ বুলি ভাবিছোঁ কাৰণ লেপটপটো নবনিলে আৰু মনটো অলপ বেয়া লাগি আছে যি কি নহওক পইচা পাতি হ'লে আৰু এটা ল'ম নতুন এটা আৰু তেতিয়াহ'লে ইমানতে ভিডিঅ'টো সামৰোঁ আপোনালোকে চেনেলটোত জড়িত হৈ থাকক লাইক শ্বেয়াৰ কমেণ্ট কৰি থাকক মই এইকেইদিন ডেইলিয়ে ব্লগ দি থকা নিচিনা হৈছে আৰু জনাব আপোনালোকে কেনেকুৱা পায় ভিডিঅ'বিলাক আৰু ঠিক আছে তেতিয়াহ'লে ভিডিঅ'টো ইমানতে সামৰিছোঁ আজিলৈ ধন্যবাদ